Hello guys, আজি পুনৰ আকৌ এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো। আজি ৰাতিপুৱা ভিডিঅ'ত বনাইছো, ব্লগত বনাইছো। আজি আপোনালোকক দেখুৱাম মানে পামকিন, অসমীয়াত ৰঙালাও বুলি কয়। আজি ৰঙালাও চিম্পল তৰিকা পামকিন, একদম একেবাৰে চিম্পলত ৰঙালাও কেনেকৈ ভাজে আজি সেয়া দেখুৱাম। একো মানে মা মছলা একো নিদিওঁ। এয়া এইখিনি বাকলি গুচাই ল'লোঁ, অকণমান আলুটা লগতে দি দিম। এয়া আলু এটা বাকলি গুচাই লৈছোঁ। মানুহজন অকণমান ডিউটি সোনকালে যায় যে সেইকাৰণে অকণমান সোনকালে উঠি কামবিলাক কৰি লৈছোঁ আৰু। আজিৰ ৰঙালাও ভাজি বনাম। এইখিনি ৰঙালাওটো সৰু সৰুকৈ কাটি লৈছোঁ আৰু, এয়া আৰু অকণমান সৰু সৰুকৈ মিহি মিহিকৈ কাটি লৈছোঁ। এইখিনি আলু আৰু ৰঙালাও কাটি ল'ব। এইখিনি এতিয়া মই ধুই আনিমগৈ, ধুবলৈ গৈছোঁ আৰু। এইখিনি ধুই আনিলোঁ, লগতে এইখিনি ৰঙালাওখিনি কাটি থাকোঁতে মই ভাতখিনিও বহাই দিছিলোঁ। ভাতখিনি ৰঙালাও চব্জিখিনি কাটি থাকোঁতে ভাতখিনি অলৰেডি হৈ গ'ল। এয়া এতিয়া চব্জিখিনি ভাজিম আৰু। একেবাৰে চিম্পল তৰিকা, না মা মছলা দিম না কিবা কিবি মছলা দিম, মানে একেবাৰে চিম্পল আৰু। তেল, পিঁয়াজ আৰু লাষ্টৰ টাইমত নৰসিংহ, এই তিনিটা বস্তুৰ পৰাই মই মানে চব্জিখন ধুনীয়াকৈ ভাজি দিম। এয়া পিঁয়াজটো ভাজি লৈছোঁ, লগতে অকণমান পিঁয়াজটো ভাজি লৈছোঁ। অকণমান পিঁয়াজটো অকণমান পকিব দিব লাগে ভাজি এখন কৰোঁতে। হালধি অকণমান দি দিব লাগে, মানে তেলৰ লগতে যদি হালধি দি দিয়ে অলপ ভাল লাগে আৰু, মানে কিবা এটা ভাল লাগে আৰু, কালাৰটো ধুনীয়াকৈ উঠে মানে চব্জিখনত। পামকিনত হালধি নিদিলে হয়, নিদিলোঁ আৰু সোৱাদৰ কাৰণে, দেখিবলৈ ভাল হোৱাৰ কাৰণে। এনেও পামকিনটো অকণমান কালাৰ উঠে আৰু। ভালদৰে সিজাই দিছোঁ, লৰাই দিছোঁ আৰু ধুনীয়াকৈ। এতিয়া ৰঙালাও আৰু আলুখিনি ধুনীয়াকৈ দি দিম, এনেকৈ ভাজি দিম। দি দিলোঁ মই, তাৰপিছত তেলৰ লগত তেলখিনি ভালদৰে পানখিনিখিনি মিক্স কৰি দিছোঁ ধুনীয়াকৈ মিক্স কৰি দিলোঁ। এয়া ধুনীয়াকৈ নিমখ দি দিওঁ, লৰাই দিয়াৰ পাছত ভালদৰে লৰাই দিয়া হিলাই দিয়াৰ পাছত নিমখ জোখমতে দি দিব লাগে। জোখমতে দি দিছোঁ এয়া, লগতে জোখমতে দি মেলি তাৰপিছত কি কৰিম, আকৌ এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব লাগে। সকলোৱে জানে ভাজি বনাবলৈ, হ'লেও আৰু মোৰ ভিডিঅ'টো চাব আৰু। একেবাৰে চিম্পল তৰিকা, একেবাৰে আচান তৰিকা, একেবাৰে এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্স কৰি লৈছোঁ, এনেকৈ মিক্স কৰি লৈছোঁ। কোনে কোনে পামকিন ৰঙালাও খাই ভাল লাগে কমেণ্ট কৰিব দেই। ৰঙালাও চব্জিটো খাই কিন্তু মই বহুত ভাল পাওঁ। কিছুমান ৰঙালাও চব্জি ইমানেই মিঠা হয় নহয়, ৱাও, একদম খাই থাকোঁ নিচিনা লাগি যায়গৈ অ', ইমান ভাল লাগে, মোৰ একদম ফেভৰিট একেবাৰে। এতিয়া ঢাকি দিছোঁ, ঢাকনিখন লগাই দিছোঁ, অলৰেডি অকণমান টাইম সিজিব দিম। আকৌ অকণমান মানে ঢাকনিটো এৰাই মেলি অকণমান পানী দিছোঁ আৰু অকণমান ভালদৰে সিজক বুলি পানী অকণমান দি অলপ জোখমতে পানীখিনি দি লৈছোঁ, তেতিয়াহে গোটেইখিনি ভালদৰে সিজিব। তাৰপিছতে অকণমান হিলাই দিম। অকণমান
পানীখিনি ভালদৰে মিক্স হ'ব কাৰণে সবজিখিনি আৰু অকণমান হিলাই ধুনীয়াকৈ হিলাই এতিয়া মই আকৌ ঢাকন মাৰি দিম। ঢাকন মাৰটো নেদেখালোঁ, ধুনীয়া যে সিজি গ'ল, এয়া আৰু অকণমান গুট গুট কৰিছে। এয়া শেষৰ টাইমত যেতিয়া আমি হেৰি কৰা টাইমত এয়া নৰসিংহ বুলি কয়, এই নৰসিংহ পাতটো মানে খুব স্বাস্থ্যৰ কাৰণেও ভাল হয়, বহুত তেজো বঢ়ায়, এইটো খুব খাব লাগে। চব্জিত যদি দি দিওঁ তেতিয়া তাৰ গোন্ধটো ভাল লাগে আৰু সোৱাদো হয় মানে। সেইকাৰণে দুপাতমান দি দিলোঁ, ৰঙালাও যে মিঠা ন, এইটো কাৰণে সেইটো দিলোঁ আৰু চব্জিখন যাতে খাবলৈ ভাল হয় সেইটো কাৰণে দিলোঁ। ধুনীয়াছে মিক্স কৰি দিম। তাৰপিছত এয়া অলৰেডি মোৰ চব্জিখন বনি শেষে হ'ল। পামকিন ৰেচিপি কিমান ধুনীয়া, এনেকুৱা ধৰণৰ চিম্পল তৰিকা, এয়া মোৰ অলৰেডি হৈ গ'ল, ফিনিচ। বাই বাই, ভিডিঅ'টো ইমানতে সামৰিলোঁ মাৰিলোঁ, কাইলৈ পুনৰ লগ পাম, বাই বাই।